ঢোলৰ ঢোলত ভয়ংকৰ ঘটনা। শিক্ষকৰ পহৰত এগৰাকী ছাত্ৰী অচেতন হোৱাৰ অভিযোগ। এই ঘটনাক লৈ এতিয়া দৰঙত সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। দশম শ্ৰেণীৰ ছাত্ৰীগৰাকী অচেতন হোৱাৰ খবৰ পাই আজাদ জাতীয় বিদ্যালয়ত উপস্থিত হৈ গৈ পৰিয়ালৰ লোক ছাত্ৰীগৰাকী সংকটজনক অৱস্থাত উদ্ধাৰ কৰি ভৰ্তি কৰাই মঙলদৈ অসামৰিক চিকিৎসালয়ত। আজাদ জাতীয় বিদ্যালয়ৰ সমীৰ আলী নামৰ শিক্ষকজনে হেলিনা আহমেদ নামৰ ছাত্ৰীগৰাকীক পঢ়িব নোৱাৰাৰ বাবে প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে। কোনো নথকা অৱস্থাত অচেতন হৈ পৰি থাকোঁতে পৰিয়ালৰ লোকে উদ্ধাৰ কৰিছিল ছাত্ৰীগৰাকী। যোৱাকালি মোৰ তাত স্কুলৰ পৰা কল এটা আহিছিলে এই 10:44-ত। তাৰপিছত ক'লে যে আপোনালোকৰ ছোৱালীজনী অসুস্থ হৈ পৰি আছে। তাৰপিছত মই গ'লোঁ, ছোৱালীজনী মাকেও গৈছিলে। যোৱাৰ পিছত যাই চাওঁ, তাৰমানে চকী এখনত এনেকৈ তাৰমানে অসুস্থ অৱস্থাত তাৰমানে পৰি আছে। তাতে কোনো নাছিল, অকল কাম কৰা মহিলাজনী আছিলে। ইফালে চৰাইদেউৰ নগাহাট উচ্চ মাধ্যমিক বিদ্যালয়তো অনুৰূপ ঘটনা। সাপেখাতি খণ্ড প্ৰাথমিক বিদ্যালয়ৰ ৰঞ্জিত গগৈ নামৰ শিক্ষকজনে অবেদ মাৰ্ডি নামৰ ছাত্ৰজনক প্ৰহাৰ কৰাৰ বাবে মূৰ্চা যোৱাৰ অভিযোগ। 2 আগষ্টৰ দিনা সংঘটিত এই ঘটনাক লৈ প্ৰতিবাদ চাওতালী ছাত্ৰ সন্থাৰ। ছাত্ৰজনৰ ন্যায় বিচাৰি বিদ্যালয়ৰ সন্মুখত প্ৰতিবাদ সংগঠনটোৰ। শিক্ষকজনক গ্ৰেপ্তাৰৰ দাবী চাওতালী ছাত্ৰ সন্থাৰ। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।